এফালে যদি চলিছে গৌৰৱ গগৈ জিন্দাবাদ আনফালে শুনা গৈছে ৰাহুল গান্ধী মুৰ্দাবাদ বিজেপি কৰ্মীৰ প্ৰতিবাদৰ মাজতে এইবাৰ বিজেপি আৰু কংগ্ৰেছ কৰ্মীৰ মাজত চলিছে খণ্ডযুদ্ধ যোৰহাটৰ পৰা আহিছে এই বিশেষ খবৰ যোৰহাটত কংগ্ৰেছ ভৱনৰ সন্মুখত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি বিজেপি আৰু কংগ্ৰেছ কৰ্মীৰ মাজত খণ্ডযুদ্ধ দেখা গৈছে সেই দৃশ্য দেখা মাত্ৰ কি গম পাব যে ইমান ভয়ানক পৰিস্থিতিৰ সন্মুখীন হৈছে যোৰহাটৰ কংগ্ৰেছ ভৱন আৰু য'ত দেখা গৈছে যে এফালে চলি আছে মাথো গৌৰৱ গগৈ জিন্দাবাদ জিন্দাবাদ আনফালে চলিছে ৰাহুল গান্ধী মুৰ্দাবাদ মুঠৰ ওপৰত এতিয়া যিহেতু নিৰ্বাচনৰ বাবে ইতিমধ্যে সকলো সাজু হৈছে বা সকলোৱে আশাবাদী যে মোৰ দলটো জিকিব বা মোৰ দলটো জিকিব তেনে মুহূৰ্ত দেখা গৈছে যে এইবাৰ বিজেপিৰ প্ৰতিবাদৰ মাজতে এইবাৰ বিজেপি কৰ্মী আৰু কংগ্ৰেছ কৰ্মীৰ মাজত কিদৰে যুদ্ধ হৈছে খণ্ড যুদ্ধ হৈছে আমি সবিশেষ খবৰ দেখাম সম্পূৰ্ণ ভিজুৱেল চৌহদৰ প্ৰতিগৰাকী দৰ্শকক আৰু জনাই আছোঁ এই মুহূৰ্তৰ আন এক খবৰ যোৰহাটৰ সন্মুখ সময়ত বিজেপি আৰু কংগ্ৰেছ এফালে গৌৰৱ গগৈ জিন্দাবাদ আনফালে ৰাহুল গান্ধী মুৰ্দাবাদ শুনিবলৈ পোৱা গৈছে বিজেপিৰ প্ৰতিবাদৰ মাজত কংগ্ৰেছ বিজেপি কৰ্মীৰ খণ্ডযুদ্ধ বুলি ক'ব লাগিব এক প্ৰকাৰ কংগ্ৰেছ ভৱনৰ সন্মুখত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি আৰু আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণ হোৱাৰ পৰিলক্ষিত হৈছে আমি সমগ্ৰ দৃশ্যক্লেপ দেখাই আছোঁ যোৰহাটৰ পৰা সুজিত কুমাৰ দাসৰ হাতত আহি পৰা যি খবৰ সেই খবৰ অনুসৰি সম্পূৰ্ণ ভিজুৱেলছৰ সৈতে আমি সবিশেষ খবৰ দেখাই আছোঁ কিদৰে আচলতে উত্তপ্ত পৰিস্থিতি আজিৰ দিনটো যোৰহাটত যোৰহাটৰ কংগ্ৰেছ ভৱনৰ সন্মুখত সৃষ্টি হৈছে এনে উত্তপ্ত পৰিস্থিতি যিহেতু সকলো সাজু হৈছে নিৰ্বাচনৰ বাবে আৰু সকলোৱে আশাবাদী যিসকলে বিজেপিৰ দল হৈ আশাবাদী হৈ আছে সেইসকলে ভাবিছে বিজেপি জয়ী হ'ব আনফালে আনসকলে ভাবিছে কংগ্ৰেছ জয়ী হ'ব আৰু তেনে মুহূৰ্তত বহুলোকে বহু লোকে কৈ আছে গৌৰ গগৈ জিন্দাবাদ বহুলোকে কৈ আছে ৰাহুল গান্ধী মুৰ্দাবাদ আৰু এনে এটা পৰিস্থিতিৰ মাজত দেখা গৈছে যে কংগ্ৰেছ বিজেপিৰ মাজত এক খণ্ডযুদ্ধ সৃষ্টি হৈছে বিজেপিৰ প্ৰতিবাদৰ মাজতেই কংগ্ৰেছ বিজেপি কৰ্মীৰ খণ্ডযুদ্ধ আৰম্ভ হৈছে কংগ্ৰেছৰ ভৱনৰ সন্মুখত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি আৰু তাৰ খণ্ডিক পিছতেই আৰক্ষীৰ উপস্থিতিত কিছু নিয়ন্ত্ৰণ কৰা হৈছে পৰিস্থিতি আমি পুনৰ দেখাই আছোঁ সেই দৃশ্য কিদৰে যোৰহাটৰ ৰাজীৱ ক্ষমা কৰিব কংগ্ৰেছ ভৱনৰ সন্মুখত এইদৰে উত্তপ্ত পৰিস্থিতিৰ সন্মুখীন হৈছে প্ৰত্যেকগৰাকী লোক লগতে কব লাগিব যে এফালে গরু গগ জিন্দাবাদ আনফালে শুনা গৈছে রাহুল গান্ধী মোরদাবাদ পাছতেই এক যুদ্ধৰ সন্মুখীন হয়েছে যুহাটের সন্মুখ সময় বিজেপি আর কংগ্রেস আর এই বিজেপি খণ্ড যুদ্ধ অতিকৈ ভয়ানক ৰূপ রূপ উত্তপ্ত পরিস্থিতি যুক্ত কংগ্রেস ভবনের সন্মুখতে এনে উত্তপ্ত পরিস্থিতির সন্মুখীন হওয়া পরিলক্ষিত হয়েছে আমি পুনের দেখাব চেষ্টা করেছো সেই বিশেষ পৰা কিদরে এক খণ্ড যুদ্ধৰ সূত্ৰপাত হৈছে সম্পূৰ্ণ দৃশ্য আমি দেখাব চেষ্টা কৰিছোঁ কেৱল যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাতৃ অপমান কৰিছে তেনেকুৱা নহয় যে প্ৰত্যেককে মাতৃক অন্তঃ দুখ প্ৰভাৱ কৰিছে কাৰণ আমি সনাতনী হিন্দু সংস্কৃতিক বিশেষভাগে ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰত মাত আপোনালোকে চাওক আমাৰ দেশখনকো আমি মাতৃ বুলি কওঁ আমি প্ৰত্যেকে মাতৃক আমি সন্মান কৰোঁ আৰু আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে যি মাতৃ শৰীৰ আজি বৰ্তমান পৃথিৱীত নাই তেওঁলোকক যে সেই অপমান কৰিবলৈ তেওঁলোকে যে লজ্জাবোধবৰ কাৰণে তাতকৈ আৰু দুৰ্ভাগ্যজনক কথা একো হ'ব নোৱাৰে আজিৰ দিনত কংগ্ৰেছ দলটো এক ফাৰ্ষ্ট এইড তেওঁলোক হঠাৎত ভুগি আছে গতিকে তেওঁলোকে কেনেকৈ ক্ষমতা দাবী পাৰে যিকোনো প্ৰকাৰ অৱলম্বন কৰিব নিকৃষ্ট ৰাজনীতি তেওঁলোকে আশ্ৰয় লৈছে কিন্তু এই আশ্ৰয়ত ভাৰতবৰ্ষৰ জনতাই কেতিয়াও সুবিধা নিদিয়ে মা এই শব্দই সকলোকে কেনে এটা মনত আনে এয়া চাগে বুজাই ইয়াৰ বুজাব নোৱাৰিম আমি কোনোৱে বুজাব নোৱাৰোঁ মা মায়ে আৰু মাক লৈ ৰাহুল গান্ধী পাপু বুলি আমি সকলোৱে জানো আগত কোৱা নাছিলোঁ মই কংগ্ৰেছত আছিলোঁ আৰু ৰাহুল গান্ধীৰ অন্যতম এই পাপুজনৰ কাৰণেহে কংগ্ৰেছ এৰা হৈছিল আজি মোৰ দৰে লাখ লাখ হাজাৰ হাজাৰ মানুহ আজি কংগ্ৰেছ এৰি ভাৰতীয় জনতা পাৰ্টীৰ দলত যোগদান কৰিছে আৰু প্ৰকৃতাৰ্থত মাকক লৈ যোনে অপমান কৰিছে নাৰী জাতিক লৈ পেলাই যোনে অপমান কৰিছে ই যদি আমি ৰাৱণৰ যদি চাওঁ ৰাৱণো ধ্বংস হৈছিল বা নাৰী জাতিক অপমান কৰি এই ইয়াৰ যদি আমি আকৌ চাওঁ যিকোনো চিনেমাৰ আমি হিৰ'ৰ বা গুণ্ডাৰ যদি কাৰো কাৰোবাৰবোৰ যদি চাওঁ তাতো একেই দেখা পাম যেতিয়া ভিলেনজনে এই নাৰীক কুমন্তব্য আগবঢ়াব বা হাত দিব বা নাৰী জাতিক অপমান কৰিব সেই ভিলেনৰ সদায় মৃত্যু হৈছে এই এয়াই এটা কংগ্ৰেছৰ আজি যে মই কৈছিলোঁ আগৰ পৰাই কৈ আহিছিলোঁ দুবন্ত এখন নাও কংগ্ৰেছ নিশেষ হৈ যাব লৈছে এয়া কংগ্ৰেছৰ এটা এটা এই আচল যিটো চৰিত্ৰ এই নেতাসকলৰ মুখেদি ওলাইছে আৰু কংগ্ৰেছ আজি ধ্বংস হৈ যাব লৈছে আজি কংগ্ৰেছৰ বা এই নেতাসকলৰ লৈ পেলাই আমাৰ আজি এই প্ৰতিবাদ আৰু ৰাহুল গান্ধী যিজন পাপু বুলি খ্যাত মানুহে এনেই নকয় সঁচাকৈ পাপো তেওঁ এগৰাকী মৃত মা আৰু এই মাক অপমান কৰা আৰু এনেধৰণৰ তাচ্ছিল্য মন্তব্য আগবঢ়া এইয়া চাগে কোনো ভাৰতীয় সভ্যতাত এনেহেনা নাছিল আৰু কেতিয়াও এইবোৰ হ'ব নোৱাৰে আৰু আমি য'ত ভাৰতবৰ্ষ য'ত আমি নাৰী জাতিক এনেহেন সন্মান কৰোঁ যে আমাৰ ৰাসা ভণ্ডান ইয়াত হয় আমি এনেধৰণৰ আমি সন্মান কৰোঁ যে নাৰী জাতিক আমি বিভিন্ন প্ৰকাৰৰ বিভিন্ন সময়ত বিভিন্ন উদাহৰণ আছে ইতিহাসৰ পৃষ্ঠাত এইসমূহ লিপিবদ্ধ হৈ আছে এনে এটা সময়ত ৰাহুল গান্ধী এই এনে মন্তব্য আমি ধিক্ষা দিছোঁ আৰু গৰিহণা দিছোঁ